Hi friends, welcome to my YouTube channel. Asi moi apnalokor karone loi aisu eta notun video hoy moi apnalokor babe makeup or pro video loi aisu. Aji makeup te ekdam simple aru natural hoy. Pink beauty makeup. Okay? To video tu olopo skip na korke please hekor loke sabo. Tente bolok video start koru. Mukhon bhalko ekdam wash kori labo. ধোয়া হৈ গলে এটা আমি ভালকৈ মোহাৰ লৈছো মুখখন পুৰা সফা হৈ গল ৱাশ কৰি দিলো তাৰ পাছত আপোনালোকে যিটো ময়শ্চৰাইজাৰ বা কি ক্ৰীম হনে মই ৰাতি নাইট ক্ৰীম ইউজ কৰো লটাছৰ বহুত ভাল ক্ৰীম হয় এটো আপোনালোকে ইউজ কৰিব তো এটো মই ফার্স্টে এপ্লাই কৰি লম ইয়া তাৰ পিছত বাকিখিনি ওকে Cream to Hana Havel, it am my CC cream use cream, hair product. Abalagana foundation use curry bopare. Arbicamoy, a video dot concealer, primer, or tapabolizane, my a video dot coisi, the actum easy, our hokolore babe, man actum pry easy over video dot. Though, hekanamoy, it a use curry me too. Cream kin and a hat or yellow or upper look at Zimhin Sokuja dark circle as a tidal area to an economic Count A to cream in you, my all of basic whitening correct. Though my black cream or cotacolazane foundation, no letter CC cream, okay? Taking it up like a honeylobo, Zikini, Manacola Cola Dagasi, black up like a honeylobo. আৰাটা কথা মেকআপ কৰা এটো কথা পাহৰি যাব যে মুখখন অকল বগা দেখিলা নহয় এই ডিঙি এৰিয়াটো বগা দেখিব লাগিব তো ডিঙিটো অকণমান এখিনি বগা কৰিব লাগিব হয় না হয় এ দেখিলে পুরো মুখৰ কালৰৰ লগত ডিঙি কালৰ পৰা মিলি গৈছে তো এতিয়া মেকআপ ষ্টার্ট আইব্ৰো শেড তাৰ পৰা মই ইউজ কৰিম এই আইব্ৰো শেডৰ এটো ডাৰ্ক ব্ৰাউন অতবে এটো লাইট ব্রাউন হয় আর এটো ব্ল্যাক যোনটো আপোনালোকৰ মুখৰ লগত সুট কৰে হেটো আপোনালোকে ইউজ কৰিব পাৰে আৰু ইয়াত থকা ব্রাশ ডালি সেলাউৰিটো লগাব পাৰে নহলে আইব্ৰো ব্রাশ থাকে এডাল দিও এনে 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 লগাব পাৰে নহলে আপোনালোকে আইব্ৰো ইউজ কৰিব পাৰে তো তারপর মই ইয়াৰ পৰা এই ব্ল্যাক কালৰ ব্ল্যাক কালৰটো লৈ কিনে আইব্ৰো শেপটো দেখিছ না কেনে কেনে কৰি ললো একদম পুৰা এনে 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 মই ট্রেডিং কৰা দিন হ'ব তো আপোনালোকে ধুনিয়াকে ট্রেডিং কৰি দিব কবালে যোৱাৰ আগত তো আপোনালোকে এই ব্রাশ ডালে দি নহলে আপোনালোকে হে মাস্কাৰ ব্রাশ ডাল যোনডাল দেখাইছিল হে ডাল দি এনে কেনে কেনে কৰি মিলাই দিব আইব্রো ব্রাশ ডাল লিখিছ না এ ডাল দি মই আইব্রো ইউজ নকৰা থাকিবই নহয় মানে মই আইব্রো লাগিবই মোক More salary step for gold, top like a zine dot group, say dot group, or zine patla group, say patla group. Taprami use cream etuaco, CC cream to nole quislu, otani, head to head your barge to look upon available. Ziman kinny like a happy, Ziman to support a weapon down or group, say, man, I did color to her, pink color to him and look up, etu, grillable cream. আপোনালোকে এইখানে ব্লেন্ডার এখানে দব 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 কৰি ল'ব এই পিংক কালাৰটো দেখিছে যে পিংক কালাৰটো এই ব্ৰাশ ডালে দি এনেকে এনেকে লগাই ল'ব তারপর আই শ্যাডো ইউজ করার পিছত আপনাদেরকে সদায় এই সেলাউটি অল্প এনেকে করে এই হাতখানে দিয়ে এনেকে করে দাঙি এটু অল্প জুমা করে লবো তেতিয়া মানে এটু অকাত সুবিধা হয় এই শেপটো মানে ধুনিয়া হয় ওকে
wait wait আৰু এটা কথা কবলৈ থাকিল মানে হৰি আপোনালোকে মানে এই আইছেটৰ ঘৰ আগতে যদি কিছমানৰ হাতখন হয়তো এনেকে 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 সাইড লৈ গুছিব পাৰে হয় নে নহয় তো আপোনালোকে এনেকে সেলোটেপ কাটি লব এনেকে সেলোটেপটো কাটি কেনি সেলোটেপটো মই কাটি থৈ দিছিল সেলোটেপটো কাটি কেনি আপোনালোকে এনেকে কৰি লগাই লব সাইড ঠিক আছে এনেকে কৰি সেলোটেপ দুফালে দুটা লগাই লব তেতিয়া মানে কি এইফালে সাইডলৈ গুচি নাযায় মানে এতিয়া আপোনালোকে বিন্দাস আই শ্বেড লগাব পাৰে এইটো পিংক মেকআপ হ'ব দেই মনত ৰাখিব পিংক নেচাৰেল একদম চিম্পল মেকআপ আৰু আইলেছটো লগোৱাৰ আগত আমি এই প্লাষ্টিকখন আঁতৰাই দিম এইখন দেখিলে চকুৰ ছেটটো চাওক পুৰা পাৰফেক্ট হৈছেনে এইফালে এইটো ছেট আহিছে দেখিছে আৰু এইফালে এইটো ছেট আহিছে দেখিছে কিমান ভাল লাগিছে তেতিয়া এই আইলেছটো লগালে ধুনীয়া দেখিব নহ'লে এই আইলেছটো যদি এই পলিথিনখন লগোৱাৰ হিচাপতে লগাই দিওঁ তেতিয়াহ'লে প্ৰব্লেম দিব হয় আইলেছটো লগোৱাৰ পিছত অকণমান দেৰি শুকাবলৈ থ'ব তাৰ পাছত আপোনালোকে আইলাইনাৰ ইউজ কৰিব কি আইলাইনাৰ ইউজ কৰাৰ পিছত তাৰপিছত আপোনালোকে এই ব্লেক কালাৰ আই শ্বেডত থকা এই কালাৰটো এই কালাৰটো আপোনালোকে চকুৰ অকণমান তলত লগাই ল'ব তেতিয়া চকুটো মানে কি অকণমান ডাঙৰ ডাঙৰ লাগে এইটো কৰ্ণাৰত সানিলেই হ'ল তাৰপৰা এইটো এই আগলৈ অলপ লাইটকৈ লগাব এয়া চাওক বহুত ধুনীয়া লাগিছে দেখিবলৈ নিজকে আই মেকআপটো ধুনীয়া হ'লে সকলোবিলাক ধুনীয়া লাগে এয়া চাওক মোৰ আই মেকআপ কমপ্লিট হৈ গ'ল লিপষ্টিক তো আপোনালোকে ভাবিছে চাগে আই মেকআপৰ পিছত লিপষ্টিক কেলৈ লাগে তো লিপষ্টিকে দি মই আজি ইয়াত নাকটো জোঙা দেখাবৰ কাৰণে মই দুডাল শ্বেড বনাম তো আপোনালোকে ভাবিছে চাগে ৱাহ এইজনীয়েতো লিপষ্টিকনো নাকতনো কেলৈ লগাব লাগে তো আপোনালোকে চাই থাকক কেনেকুৱা লাগে এইটো ব্ৰাউন কালাৰ হয় ব্ৰাউন কালাৰ লিপষ্টিকটোহে আপোনালোকে ইউজ কৰিব এইটোকে তো কেনেকৈ লগাব পাৰে লগাব লাগে মই আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে চাই থাকক তো এইটো এই দুটা শ্বেড বনাই ল'লো দেখিছে তাৰপৰা এইটো মই ব্লেণ্ডাৰ দি কিনি ডেপ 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 কৰি দিম আৰু মাজত মই হাইলাইটিং কৰি দিম তো আপোনালোকে নাকৰ শ্বেপটো চাই ল'ব জোঙা দেখুৱাই সেইটো কাৰণে এই শ্বেপটো দিব লাগে তাৰপৰা এই আই শ্বেডৰ যে এই হোৱাইট কালাৰটো যে দেখিছে যে এই হোৱাইট কালাৰটো জাষ্ট অকণমান লৈ মেলি এই নাকৰ এই মাজৰ অংশটোত অকণমান এনেকৈ কৰি লগাই ল'ব লাগে অ'কে জাষ্ট ফ'ল' নাকটো অলপ হ'লেও বেলেগ দেখিছেনে অকণমান হ'লেও ডিফাৰেঞ্চ দেখিছে অলপ গ্লেজিং হৈছে নাকটো যেনে হ'লেও অলপ উঠা দেখাইছে চেপেনা নাকটো অলপ উশাহ উঠাৰ দৰে দেখাইছে হয়নে নহয় তাৰপাছত আপোনালোকে এই পাউডাৰটো মই এতিয়া ইউজ কৰিম মুখত নহ'লে আপোনালোকে বেলেগ নৰ্মেল বেলেগ পাউডাৰো ইউজ কৰিব পাৰে তো এইটো পাউডাৰটো তাৰপৰা মই ঘঁহি ল'ম ইয়াত আপোনালোকে ভুলতো নাপাহৰিব যে মুখৰ মেকআপটো অকল কৰি থাকিলে নহ'ব আপোনালোকে ডিঙিটো লগতে মেকআপ কৰিব লাগিব নহ'লে মুখখন আৰু ডিঙিটো বেলেগ দেখিলে ভাল নালাগে হয়নে
হৈ গল যেহেতু আপোনালোকক কোৱা হৈছিলে হাইলাইটিঙৰ কাৰণে এতিয়া আকৌ আহি গল আইশ্বেডো প্লে তো এইটো মেকআপ মই আগতে কৈছিলোঁ বহুত চিম্পল হয় আৰু আপোনালোকৰ বাবে একদমে খৰচৰ কথা আহি নপৰে একদম ইজিলি হয় এই মেকআপটো আপোনালোকে এতিয়া ইউজ কৰিব ইয়াৰ পৰা ইয়াৰ পৰা আপোনালোকে ল'ব এই পিংক কালাৰটো ল'ব তাৰ পৰা যিহেতু মুখখন জিলিকিব লাগিব তাৰ লগত ল'ব গল্ডেন কালাৰটো গল্ডেন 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 কালাৰ এইটো এইটো গল্ডেনটো আৰু পিংক কালাৰটো দুটা মিক্স কৰি কিনে আপোনালোকে এনেকৈ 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 ইউজ কৰিব ওপৰ ছাইডলৈ অ'কে এতিয়া মই দেখাই আছোঁ চাই থাকক দুটা কালাৰ আমি ভালকৈ মিক্স কৰি ল'লোঁ তাৰপৰা আমি এতিয়া মুখখন অকণমান এইটো চেপত ল'ব ওপৰৰ পৰা এনেকৈ এনেকৈ কৰিব এই কাণৰ এই এইটোৰ পৰা এইটোৰ পৰা এইটো চেপলৈ এইটো চেপলৈকে আনিব অ'কে কিবা পিংক পিংক দেখা পাইছেনে মোক এইখিনি এটা ধুনীয়াকৈ মিলাই ল'ব নহ'লে বেছি গুলপীয়া হ'লেও ভাল নালাগিব নহয় কিবা ডেজিং দিছেনে চব এইটো সদায় এনেকৈ ওপৰলৈ লৈ যাব দেখিবলৈ ধুনীয়া লাগিছেনে তাৰপৰা আমি কৰিম ইয়াৰ পিছত ইলুমিনেটৰ তো ইলুমিনেটটো হৈছে এইটো মুখত আপোনাৰ মুখটো জিলিকিবলৈ কাৰণে লগায় এইটো সম্পূৰ্ণ হৈ গৈছে কৰা তাৰপিছত আমি ইলুমিনেটটো লগাম ইউজ কৰিম হাইলাইটাৰ এইটো অৰিফ্লেমৰ আপোনালোকে বেলেগ মানে প্ৰডাক্টৰ ইউজ কৰিব পাৰে নহ'লে এইটো ইউজ নকৰিব পাৰে একো নহয় একো কথা নাই ইউজ নকৰিলেও তাৰপৰা এইটো এতিয়া আমি সানিম এই কপালৰ এই অংশখিনিত এনেকৈ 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 লগাব তাৰপৰা নাকৰ এই অংশটোত লগাব অলপ তাৰপৰা এই অংশটোত এই অংশখিনিত আৰু ইয়াত তাৰপৰা এতিয়া এইখিনি এই আঙুলি দুটাই দি এনেকৈ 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 ডেপ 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 কৰি দিব চব কি ধুনীয়া ডেজিং দিছে এইখিনি দেখিলে এতিয়া এইখিনি কি ধুনীয়াকৈ এনেকৈ পোহৰ তো আপোনালোকে মুখখন দেখিছে কিমান ধুনীয়া গ্ল' দিছে আৰু ডেজিং দিছে চব ওচৰৰ পৰা তো এতিয়া আছে লিপষ্টিক তাকো পিংক কালাৰ এইটো মেট মেটটো ফাৰ্ষ্ট মই এপ্লাই কৰিম তাৰপৰা এইটো লিকুইড এইটো মেটে হয় বাট এইটো লিকুইড হয় ড্ৰাই মেটটো আমাৰ এপ্লাই কৰা হৈ গ'ল তাৰপাছত লিকুইড লিকুইড মানে সেনেকুৱা লিকুইডটো নহয় আৰু মানে মিলি যায় যে সেইটো কাৰণে মই লিকুইড বুলি কৈছোঁ তাৰপাছত এইটো ইয়াৰ ওপৰত ঘঁহি দিব মোৰ মেকআপ কৰা কমপ্লিট হৈ গ'ল তো আপোনালোকে দেখিছে মোৰ লুকছটো একদম পূৰা চেঞ্জ হৈ গ'ল এই কয় নহয় বান্দৰী সুন্দৰ হৈ যায় বুলি মেকআপ কৰিলে তো মোৰে গতি আৰু দেখিছে তো কেনেকুৱা লাগিছে কমেণ্টত প্লিজ জনাব চিম্পল মেকআপে হয় আপোনালোকে হেয়াৰ ষ্টাইলো যেনেকৈ কৰিব বিচাৰে তেনেকৈ কৰিব পাৰে কিছুমানে খোপা বান্ধি ভাল পায় বোৱাৰী মানুহসকলে কিছুমানে চুলি মেলি ভাল পায় কিছুমানে চুলি বান্ধি ভাল পায় তো এইটো পিংক নেচাৰেল এণ্ড ইজি টিপছৰ মেকআপ আছিলে তো আজি আপোনালোকৰ লৈ ইমানখিনিতে মই ভিডিঅ'টো সামৰণি মাৰিছোঁ আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো চাই প্লিজ কমেণ্টত জনাব আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব আৰু চাইডে থকা বেল আইকনটো প্লিজ টিপি দিব আৰু অল কৰি দিব যাতে মই দিয়া ভিডিঅ'বিলাক আপোনালোকলৈ পোনপ্ৰথমে যায় ধন্যবাদ।